গুড মৰ্ণিং পূজা কেনেকুৱা লাগিছে ছাৰ কালিতো একদম পুৰা ধুমুহা বৰষুণ ক'ৰবাত ক'ৰবাততো বোলে মণ্ডপ ভাঙি গৈছে এনেকুৱা আচৰিত লাগিছে ন আৰু দেখিছে দশমীৰ আগতে সেই দুজন কাল্পিতক ধৰি আনিলে মানে ভগৱানে মানে যোগে যোগে অৱতাৰ লয় যোগে যোগে পাপিবোৰক বিনষ্ট কৰে চব সেয়াই ভগৱান যে আছে তাৰে প্ৰমাণ সেইকাৰণে মানুহে মানুহ জীয়াই থাকোঁতেই বুজিবলৈ চেষ্টা কৰক গুৰুত্ব দিয়ক মৰাৰ পিছত গুৰুত্ব দি লাভ নাই প্ৰতিজন মানুহক প্ৰতিজন মানুহক গম পাইছেনে কিছুমান মানুহক আমি ইমান বেছি ভাল পাওঁ নিজেও নাজানো কি কথাত ক'লোঁ জাননে এতিয়া জুবিন জুবিন দাক ধৰক আমি এতিয়া ভাল পাওঁ কিন্তু ইমান বেছি ভাল পাওঁ বুলি জনাই নাছিলোঁ তেওঁ আজি ঢুকুৱা কিমান দিন হৈ গ'ল চাওক কিবা মনটো ভালদৰে নলগা হৈছে মোৰ কাৰণে এনেকুৱা হৈছে নহয় মানে যেন আহিব আহিব তেওঁ যেন চাই আছে কোনে কোনে তেওঁক ভাল পায় আহিব এনেই ধৰক উৰা বাতৰি এটা শুনিলোঁ তেওঁৰ ডেড বডিও জ্বলাই দিয়া হ'ল তথাপিও কিন্তু মনটোৱে একদম বিশ্বাস কৰিব পৰা নাই আৰু মই মানে নিজেই নিজক কুৱেশ্যন কৰিবলগা হৈছে সঁচাকৈ ইমান বেছি ভাল পাওঁ নিজেই নাজানো গানটো শুনি থাকিলে যেন মানে তেওঁ যে ঢুকালে একদম বিশ্বাস নহয় বিশ্বাস নহয় এইবাৰ দেখিছেনে পূজাৰে কেনেকুৱা কেনেকুৱা কৰিছে আৰু বিজেপি ভাষণত জুই লাগিছে জুবিন দাই যদি ন্যায় নাপায় তেনেহ'লে এইখন চৰকাৰ কেতিয়াও নাথাকে এইখন চৰকাৰৰ ৰাখি লাভ নাই আৰু এইখন চৰকাৰৰ বহুত ভেকু ভাওনা হৈছে চকুৰ আগত ওলাই আছে মানুহকেইজন ধৰিব পৰা নাই ধৰি আনিছে পুলিচ প্ৰটেকশ্যন দি এতিয়া বেলেগ মানুহ হ'ব লাগিছিলে মাৰি পিটি শেষ কৰিলেহেঁতেন মানুহৰ আগলৈ উলিয়াই দিলেহেঁতেন কাৰণ কেলৈ ইয়াত চৰকাৰৰ নামটোও জড়িত হৈ গৈছে যে সেইকাৰণে নিজৰ নামটো আঁতৰাব লাগিবতো সেইকাৰণে ৰহন চহন লগাব এতিয়া পূজাটো যাবলৈ দিছে লাহে লাহে এনেকুৱাও কৰিব পাৰে ইলেকশ্যন যোৱালৈকে ৰখিব পাৰে সেইটো কাম যাতে সাধাৰণ জন জনতাই যাতে পাহৰি নাযায় চৰকাৰখন চৰকাৰৰ ইলেকশ্যন হোৱাৰ আগতেই কিন্তু ইয়াৰ ন্যায় হ'বই লাগিব নহ'লে কিন্তু চৰকাৰত আকৌ জিকি লৈ বিজেপিয়ে আকৌ নতুন খেল কৰিব এইখন চৰকাৰটো মানে একদম কি ক'ম কাম নাই কৰা বুলি নকওঁ কাম বহুত কৰিছে কিন্তু নিজৰ কাৰণে বহুত ঘটিছে সঁচা ইয়াত নৱমী চাবলৈ ওলাইছোঁ আৰু নৱমী দশমী বহুতেতো একদম ষষ্ঠী সপ্তমী অষ্টমী নৱমী দশমী হয় নাই পাঁচযোৰমান কাপোৰ লয় সৰুৰ পৰা সেইটো অভ্যাস নায়েই দেই পূজা বুলি কাপোৰলৈ নাপালোঁৱেই নেকি বিহুত কাপোৰ দিয়ে আৰু মাঘ বিহু বহাগ বিহুত কাপোৰ পাওঁ আৰু কাৰণ মই আৰু ভাইটি সৰু আছিলোঁ বাইদেউ আৰু দাদাই অকল ধৰক বহাগ বিহুত পায় চাৰিটাকে ল'ৰা ছোৱালী কোপাল দিবলৈ অকণমান দিগদাৰো হয় ন সেইফালে মিলাই লৈছে ছোৱালী মুঠতে বেলেগ ফূৰ্তি আৰু জেঠাইক জেঠেক আছে আৰু নাচি নাচি দেখাই আহিছে আৰু এতিয়া ভাগৰ লাগিছে জেঠাইক জেঠেকে পূজাত বহি বহি ৰাতিপুৱাৰ পৰা ভাগৰ লাগিছে ন সেইকাৰণে যে হ'বলৈ আহিছে আমাৰ ছোৱালী ৰুমলৈ আহিলে সেইফালে আমি পূজা চাই আহিলোঁ পূজাত কিন্তু আমি মণ্ডপবোৰত সোমোৱা নাই কিয়নো আমাৰ চোৱা নাই যোৱা যে মানে চোৱা মানে কি আমি চাকি তাকি জ্বলাব নোৱাৰোঁ মণ্ডপত গৈ সেৱা কৰিব নোৱাৰোঁ সেইটো কাৰণে বাহিৰ পৰাই চাই চোৱা কিন্তু পূজা একেবাৰে সেমেকা পূজা একেবাৰে সেমেকা মানে মানুহবোৰ গৈছে এনেকুৱা নহয় কিন্তু তথাপিও একেবাৰে সেমেকা সঁচাকৈ দেই কি হৈ গ'ল কি হৈ গ'ল মানে বহুত মানুহৰ পূজা বুলি ক'লে কিমান এক্সাইটেড থাকে ন কিন্তু এইবাৰ মানুহবোৰ নাই দেই চব জুবিনদাৰ কাৰণে মানুহবোৰৰ মনবোৰ মানে হেমে পায় হ'ব তেন্তে দিয়ক আজিলৈ আহিছোঁ আৰু ন গুড নাইট